নমস্কাৰ ফাৰ্মাৰ বন্ধুসকল। তো আজি মই পানীটো দেখাব ওলাইছোঁ ফাৰ্মৰ। তো মই এনেকৈ বাঁহ দি পেলাই চাং পাতি লৈছোঁ। তো সেইটো আপোনাৰ 100 লিটাৰ ধৰা টিং, এইটো 800 টকা দি কিনিছোঁ। তো বহুত কম খৰচতে কামটো হ'ব। তো খুঁটাকেইটা পুত দিয়া আছে, প্ৰায় 4 ফুটমান পুত দিয়া আছে, আৰু এইটো পাইপ ৱাৰিং কৰিছোঁ। এনেকৈ মই পিছত ভালকৈ এটা ভিডিঅ' বনাই আপোনালোকক দেখাম কেনেকৈ মই ড্ৰেইন বনাইছোঁ, কেনেকৈ ফাৰ্ম বনাইছোঁ, কেনেকৈ পাইপ ৱাৰিং কৰিছোঁ। তো এইটো চাওক, মোৰ পিছফালেদি পাইপ আহিছে, এইটো নিপুল, এইটো এনেকৈ গাহৰিয়ে কামুৰি দিলে পানী ওলাব দিছে। এইটো যিমান টেংকিটো ওপৰত হ'ব সিমান স্পীডটো বেছি ল'ব। আৰু এইটো আপোনাৰ পিছফালে এডাল পাইপ আহিছে, পানী পাইপ। তো এনেকৈ পাইপ ৱাৰিং কৰিছোঁ। আপোনালোকে এনেকৈ কম খৰচত কৰি ল'ব পাৰে। মই ভালকৈ ৰুমবিলাক দেখাম আপোনাৰ। ড্ৰেইনটো মই ভিতৰত বনাইছোঁ, কিয় ভিতৰত বনালে কি সুবিধা হয় মই দেখাম। নিপুল দেখিছে, এইবিলাক এনেকৈ লগাই দিছোঁ। বৰ্তমান এনেকৈ চলি আছে। দেখা পাইছে মোৰ পোৱালি। ইয়াৰ এইখিনি পোৱালি মই ফাৰ্মৰ কাৰণে ৰাখিছোঁ। আৰু মই দানা দিয়া যোনটো টেংকি বনাইছোঁ, তাত মই টাইলছ লগাই দিছোঁ। তো কেনেকৈ লগাইছোঁ, কিয় লগাইছোঁ, গোটেইখিনি মই নেক্সট ভিডিঅ'ত ভালকৈ দেখাম, আপোনালোকে চাব পাৰিব। আৰু ৰুমৰ দীঘল কিমান, আৰু এইটো আপোনাৰ ভিতৰত বক্স এটা বনাইছোঁ, এইটো পোৱালি ঠাণ্ডা দিনত হিট দিবৰ কাৰণে। এইবিলাক মই পিছত ভালকৈ এটা ভিডিঅ' বনাই আপোনালোকক গোটেইখিনি বিতংভাৱে ক'ম। আপোনালোকে চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰি ৰাখিব, তেতিয়া আপোনালোকে মোৰ ভিডিঅ'বিলাক পাই থাকিব। এয়া দেখিছে, এইটো আপোনাৰ F1 পোৱালি। ইহঁতক মই ফাৰ্মত ৰাখিছোঁ প্ৰডাকশ্যনৰ কাৰণে। নতুন ফাৰ্ম এখন মোৰ। তো আপোনালোকক মই কেনেকৈ কিখিনি গোটেইখিনি মই ভালকৈ ভিডিঅ' এটা বনাই দেখাম। নিপুল এইটো এইটো আপোনাক কিমান ফুট ওপৰত দিব লাগে মই কমপ্লিট আপোনালোকক নেক্সট ভিডিঅ' বনাই দেখাই আছোঁ। তো এটা ৰুমত এজনী মাইকী গাহৰি থাকিব। বৰ্তমান পোৱালিৰ কাৰণে মই 4-5টাকৈ ৰাখিছোঁ। ইয়াতে এজনী মাইকীৰ লগত পোৱালি থাকিব। দানাটো মই মিক্স কৰি দিছোঁ। এইটো গডৰেজ ফিডৰ লগত আপোনাৰ গোমধান, যোনটো মাকৈ বুলি কয়, সেইটো আছে। তো কিমান দিব, কি কৰিব লাগে, গোটেইখিনি মই নেক্সট ভিডিঅ'ত বনাম। চাওক, এইটো এনেকৈ দেখিছে বনাইছোঁ, এইটো টেংকি। তো ইমানেই ভিডিঅ'টো। আপোনালোকক মই নেক্সট ভিডিঅ'ত গোটেইখিনি বিতংভাৱে দেখাম। তো এইখন নতুন ফাৰ্মখন মোৰ। থেংক ইউ।